গড়মাত ফুৰিবলগীয়া ঠাই HDFC বেংক, ICICI বেংক, এক্সিস বেংক, কটক মহেন্দ্ৰ বেংক, IDBI বেংক, ইয়েস বেংক, ফুলতো SBI, বয়, PNB, কানাড়া আদি বেংকত নাযাব। ইয়াত এচিস লৈ থাকে আৰু হা গ্ৰামীণ বিকাশ বেংকত গড়মাত কেতিয়াও নাযাব। ইয়াত ব্ৰিটিছৰ দিনৰ ফেন কেইখনমান ঘৰ ঘৰাই চলি থাকে। হেল্ল' গাইজ, তো সকলোৰে খবৰ বাৰু ভালনে? আমাৰ এই চেনেলটো দি থকা ফান্নি ফান্নি মিমছ ভিডিঅ'বিলাক চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব নকৰাসকলে ছাবস্ক্ৰাইব কৰক, এনেধৰণৰ ভিডিঅ' পাই যাই থাকিব। আজিৰ এই ফান্নি মিমছ ভিডিঅ'টো আপোনালোকে এনজয় কৰক। যৌৱনত প্ৰেম হ'ব হ'ব বুলি ৰখি থাকোঁতে কলা চুলি বগা হ'ল মোৰ। নাৱে বোলে তুলুং ভুতুং, বঠাই বোলে বাও, গধূলিতে গধূলিতে মালে মাংসই খাও। এইজনী কাৰ ঘৈণীয়েক হ'ব পাৰে? চোৱা ভাই, বেংকৰ লোন আৰু ছোৱালীৰ মন সহজে পোৱা নাযায়। এই দুবছৰত এটাই কথা ভালকৈ গম পালো, টিভিত মোদীজী ওলালে লকডাউন আৰু হিমন্ত মামা ওলালে নতুন এছপি আহে। এখন খেলত 87টা গ'ল দিয়া প্ৰথমজন ব্যক্তি। তুমি আৰু মই দুই প্লেট বিৰিয়ানী, এক প্লেট মই নিজে খাম আৰু এক প্লেট তুমি খুৱাই দিবা। লোকৰ চকুত চকু পৰিলে প্ৰেম হয়, মোৰ আকৌ চকুত পোক পৰি চকুটোহে ৰঙা হয়। তুমি পানীৰ তলত উশাহ ল'ব নোৱাৰা। আমাৰ ঘৰৰ নতুন এচুপি অনুসৰি এই সপ্তাহত দালিত ভাজিত পিটিকাত সকলোতে কঁঠাল গুটি বাধ্যতামূলক। আজিৰ ভিডিঅ'টো আচলতে ইমানে আছিলে, ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পালে। যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো কৰি দিব, নতুনকৈ অহাকালে চেনেলটো ছাবস্ক্ৰাইব কৰক। তো পুনৰ অন্য এটা নেক্সট ফান্নি মিমছ ভিডিঅ'ত আপোনালোকক লগ পাম। আজিলৈকে এৰিলো, বাই বাই। আৰে মুকেশ, লাহে লাহে চালা গৰমটো চোন অলপমান বাঢ়িছে, যা বাবা বিচনীখন লৈ আহ। বাবাই যা, মন গলে মোৰ কাষলে, আহিবা এই দিন কলে, কিদৰে খাওঁ কিদৰে শু চাই যাবা, আহি ধীৰবে স্বপ্ন য'ত নাই জীৱনো নাই, আছে মাথো নিৰাশাৰ ধোঁৱা।